নাহৰকটীয়া বৈৰাগী পতিৰ বিজিত সোণোৱাল আৰু পাৰুল সোণোৱালৰ কন্যা থাপনা সোণোৱালে সদ্যঘোষিত এ পি এছ চি পৰীক্ষাত উত্তীৰ্ণ হৈ নাহৰকটীয়ালৈ গৌৰৱ কঢ়িয়াই আনিছে। এ পি এছ চিৰ আছাম একাউণ্ট ছাৰ্ভিছত 353 সংখ্যক স্থান লাভ কৰি উত্তীৰ্ণ হোৱা থাপনা সোণোৱালে ভৱিষ্যতে হাতলৈ অহা সকলো দায়িত্ব নিষ্ঠাৰে পালন কৰি এগৰাকী দক্ষ বিষয়া হোৱাৰ কথা অৱগত কৰে। নমস্কাৰ, মই থাপনা সোণোৱাল। মই এইবাৰ এ পি এছ চি পৰীক্ষাত আছাম একাউণ্ট ছাৰ্ভিচ পাবলৈ সক্ষম হৈছোঁ। ভাল লাগিছে, তাকে ভগৱানৰ আশীৰ্বাদত পাবলৈ সক্ষম হৈছোঁ, খুবেই ভাল লাগিছে। প্ৰিপেৰেশ্যন মোৰ এইটো দ্বিতীয় এটেম্প্ট। মোৰ প্ৰিপেৰেশ্যন মই কৰ্মৰতও আছিলোঁ, মই কৰ্মৰত যিহেতু আছিলোঁ তেনেকৈয়ে প্ৰিপেৰেশ্যন কৰি আছিলোঁ। আৰু এতিয়া মেইনছৰ আগতো মই প্ৰিপেৰেশ্যন খুবেই কৰা হৈছিলে। আৰু দেন আমাৰ তিনিটা ষ্টেজত যিহেতু পৰীক্ষাটো হয়, প্ৰিলিমছ হয়, মেইনছ হয়, তাৰপিছত আমি ইণ্টাৰভিউত আহোঁ, তেনেকৈ প্ৰিপেৰেশ্যন চলাই আছিলোঁ, তাকে ভাল লাগিছে। ঘৰৰ পৰা ছাপৰ্ট পাইছিলোঁ, সকলোৰে পৰা ছাপৰ্ট পাইছিলোঁ, আৰু লগৰ পৰাও ছাপৰ্ট পাইছিলোঁ, ঘৰৰ পৰাও সকলোৱে উৎসাহ জনাইছিলে, যিহেতু মই বিচাৰিছিলোঁ, মোৰ সপোন যিহেতু আছিলে সেইবাবে। ইয়াৰ আগতে মই যিহেতু গ্ৰেজুৱেশ্যন মোৰ বি এছ চি নাৰ্ছিং, বেচেলৰ অফ ছায়েন্স ইন নাৰ্ছিং, মই প্ৰথম হেলথ ছেক্টৰত কাম কৰি আছিলোঁ। তাৰ পাছত মই স্কুলত হেলথ কেয়াৰ টিচাৰ হিচাপে কৰি আছিলোঁ, তেনেকৈ মই কৰ্মৰত আছিলোঁ। ইন ফিউচাৰ চেষ্টা কৰিম সকলোখিনি যি দায়িত্ববোধ মোৰ হাতত আহে সকলোবিলাক ভালকৈ কৰিবলৈ, আৰু সকলো যি পাওঁ সকলোখিনি যাতে ভালকৈ হৈ যায় তাৰেই মই আশা ৰাখিছোঁ। প্ৰথম কৃতজ্ঞতা বুলি ক'বলৈ গ'লে মোৰ যিহেতু সপোন মোৰ নিজৰ আছিলে, লগতে প্ৰথম কৃতজ্ঞতা মই মোৰ পৰিয়ালবৰ্গক মই জনাম। মা দেউতা বুলিয়ে অকল নহয়, মোৰ জেঠাই, মোৰ বাকী সকলো যি পৰিয়ালবৰ্গ সকলোকে মই জনাম। তেওঁলোকে যিহেতু মোক এই সপোনত তেওঁলোকে সদায় উৎসাহ জনাই গ'ল, সেইবাবে তেওঁলোককে মই জনাম। বাকী মোৰ শিক্ষাগুৰুসকল, তেওঁলোককো মই কৃতজ্ঞতা জনাম। নাহৰকটীয়াৰ পৰা ক্ষীৰোদ কোঁৱৰৰ ৰিপৰ্ট, অসম আদিত্য।